Pridest Entertainment's presence. মুখ আপোনাৰ দেখিলা? বিদ্যা কসম। কি দেখিলা? মোৰ মায়ৈ মোৰ গান্ন মিতাও থিয়া হৈ যায়। কিয়? হপান্তৰ কথা ভাবলি? আতা কলা মলা মদলা তিৰি দা এখন লৈ আপোনাক কাটপা খেদে মেনি খেদে। মুখ বৰ লাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।